অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ ফলাফল ঘোষণা হৈছে আৰু গহপুৰত তিনিগৰাকীকৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু মোৰ সৈতে আছে এগৰাকী, তেওঁৰ সৈতে আমি কথা পাতিম। হোমেন শইকীয়া গহপুৰ ডুবিয়াৰ, তেখেতে পাইছে 15 ৰেংক ASF-ত আৰু ৰিমাংক বৰুৱা গহপুৰ ডুবিয়াৰে, তেওঁ 64 ৰেংক পাইছে APSC-ত আৰু ঐশ্বৰ কৃষ্ণ হাজৰিকা 11 ৰেংক পাইছে APSC-ত। আৰু ৰিমাংক বৰুৱা আমাৰ সৈতে আছে, যিয়ে 64 ৰেংক পাই তেওঁ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ, খুব ভাল লাগিছে, দেখিছোঁ আপোনাৰ সকলো লগ বন্ধু আহিছে, কেনেকুৱা কি ক'ব এই মুহূৰ্তত? বহুত ভাল লাগিছে এইবিলাক, আৰু আপোনালোক সকলোৰে, আমাৰ অগ্ৰজসকলৰ আশীৰ্বাদ বুলি মই ভাবিছোঁ। আজি বহুত বছৰৰ কষ্টৰ মানে ফলটো আজি পাইছোঁ, সেইকাৰণে নিজকে বহুত ভাল লাগিছে। কিমান কষ্ট কৰিবলগীয়া হ'লে ফলাফল লাভ কৰিব? আচলতে সেইটো এতিয়া মই সাধাৰণতে ক'ব নোৱাৰিম, এইটো এটা বহুত লং জাৰ্ণি আছিলে। বহুত দিনৰ পৰা মই APSC কাৰণে ট্ৰাই কৰি আছিলোঁ, তাৰপাছতে মই আজি সফলতা পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ সফলতাত আপোনাৰ পিতৃ মাতৃ পৰিয়ালবৰ্গ বন্ধু বান্ধৱ সকলো উৎফুল্লিত হৈ পৰিছে? হয়, সেয়াই মোৰ কাৰণে বহুত মানে ডাঙৰ কথা। তেখেতলোকৰ মুখত হাঁহি দেখি মোৰ মনটো বেছি ভাল লাগিছে। কেনেদৰে আপুনি আপোনাৰ যি অধ্যয়নত যাত্ৰা, তাৰ ফলত এই সফলতা কেনেদৰে আপুনি সেইখিনি মেইনটেইন কৰিছে? আচলতে হয় বাৰু, পঢ়া শুনা যথেষ্টখিনি কৰিবলগীয়া হয়, যেনেকৈ মই কৈছোঁ এইটো এটা মানে লং জাৰ্ণি হয়, এদিনত বা এবছৰত কৰিব পৰা এটা বস্তু নহয়। আমি যেনেকৈ অসমীয়া বেকগ্ৰাউণ্ডত পঢ়ি পেলাই আমি গৈছিলোঁ, তাৰপাছতে ক্ৰমান্বয়ে আমি যেতিয়া গোটেই বস্তুখিনি শিকিবলগীয়া হৈছিলে, অলপ সময় লগা হৈছিলে, কিন্তু সেই কনচিষ্টেণ্ট যদি আমি এফৰ্ট লগাওঁ তেনেহ'লে অভিয়াছলি ছাকচেছটো পোৱা যায়, সেইটো আজি মোৰ মানে মানে বিশ্বাস হৈছে। নিশ্চয় ধন্যবাদ হৈছে। আৰু লগৰ যথেষ্ট বন্ধু বান্ধৱ আছে আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, যিহেতু এক সুন্দৰ সফলতা, গহপুৰৰ বাবে গৌৰৱ, ডুবিয়াবাসীৰ বাবে গৌৰৱ, কি ক'ব? আচলতে পাপুক বহুত আগৰ পৰাই চিনি পাওঁ, খুব কষ্ট কৰি আছিলে এই বিষয়টোৰ ওপৰত, সি অধ্যয়ন কৰি আছিলে, আজি ৰিজাল্টটো পাই খুব ভাল লাগিছে। আমি ৰিজাল্টটো ওলোৱাৰ লগে লগে মোবাইলত খুব চাইছোঁ, চাই পেলাই ৰিমাংক বৰুৱাৰ নামটো পাই খুব আনন্দিত হৈছোঁ। মোৰ ভাতৃ ইমান এটা ধুনীয়া, একদম খবৰ ল'বলৈ দৌৰি আহিছোঁ, আমি গোটেইকেইজন আহিছোঁ, মানে খুব ভাল লাগিছে, আনন্দিত হৈছোঁ। কি ক'ব, ভাল লাগিছে ভাই, পাপু আমাৰ ভাই ৰিমাংক বৰুৱা, ৰিমাংক বৰুৱা ভাল ৰিয়েল কৰিছে, আমি গম পাই বহুত সুখী, গহপুৰীয়া হিচাপে বহুত গৌৰৱ অনুভৱ কৰিছোঁ। নিশ্চয়, আৰু এনেদৰে যথেষ্ট উৎফুল্লিত হৈ পৰিছে সকলো, 64 ৰেংক পাইছে, আৰু ঠিক সমান্তৰালকৈ আন দুগৰাকী যথেষ্ট ভাল সফলতা লাভ কৰিছে, আৰু তাৰ লগে লগে গহপুৰৰ যি সকলোতে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে।